এই ভিডিওটোত মই এটা ইংলিশ লেটাৰ ৰাইটিং উইথ আনসাৰ খ দিম যেটো HSLC 2022 এক্সামত আহিব পাৰে আৰু লেটাৰ ৰাইটিংটো তোমালোকৰ এক্সামৰ বাবে ভেৰি ইম্পৰ্টেন্ট হয় সো তোমালোকে ভিডিওটো সম্পূৰ্ণলৈকে চোৱা আৰু চেনেলটো যদি নতুন হৈ থকা তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু ভিডিওটো যদি এতিয়া লাইক কৰা নাই তেনেহলে লাইক কৰি লবা আৰু তোমালোকৰ ফ্ৰেন্ড সাৰ্কেল লগত শেয়াৰ কৰিবা সো লেটস ষ্টাৰ্ট দিস ভিডিও সো তোমালোকৰ কি ইম্পৰ্টেন্ট লেটাৰ ৰাইটিং টু হোল write a letter to the editor of a local newspaper informing him of the irregular water supply in your locality. It means water supply অসুবিধা জনাই এটা এডিটৰক লেটাৰ ৰাইটিং লিখিব লাগে থ্ৰু নিউজপেপাৰ সো তোমালোকে এই আনসাৰটো লিখিবা রাইট অন সাইডত লিখিবা ফার্স্টত XYZ আৰু ডেট টু এক্সাম দিনাৰ ডেট দি দিবা তোমালোকে আৰু তাৰ পিছত লেফট হ্যান্ড সাইডৰ লিখিবা টু দা এডিটৰ দা আসাম ট্ৰিবিউন ইয়াত এডিটৰক লিখা হৈছে লেটাৰ ৰাইটিংটো আৰু দা আসাম ট্ৰিবিউন অসমৰ নিউজ পেপাৰ হয় সো তাৰ পিছত তোমালোকে লিখিবা স্যাৰ Through the columns or in your estimate daily, I would like to draw the attention of the authority to the very irregular water supply in your locality. তারপরে প্যারাগ্রাফত তোমালোকে লিখিবা For the last 7 days, the supply of water has become very irregular. Out of these 7 days, the water supply was available only for 3 days and that for 2 days for an hour per day. তারপরের প্যারাগ্রাফত তোমালোকে লিখিবা Yesterday water was supplied only for 35 minutes. When contacted, the assistant engineer replied that due to some electricity problem, the supply of water has become very irregular. So তোমালোকে এইবোৰ লিখি লবা কিয়নো এক্সামৰ বাবে ভেৰি ইম্পৰ্টেন্ট এটা লেটাৰ ৰাইটিং হয় আৰু HSLC এক্সামত আহিব পাৰে তারপৰৰ প্যাৰাগ্ৰাফত তোমালোকে লিখিবা but I was not satisfied with his reply. It appears that the assistant engineer is not taking the problem seriously. In the summer season, the water is the biggest necessity. I hope you will be kind enough to publish this letter so that the higher authorities become adequately concerned and take necessary steps to resolve this problem. So it was letter writing আৰু তোমালোকে শেষত লিখিবা yours sincerely XYZ তোমালোকে ইয়াত নিজৰ নাম and personal information share নকৰিবা কিয়নো এটো এটা বোৰ্ডৰ এক্সাম হয় HSLC সো এটো এটা আছিলে ভেৰি ইম্পৰ্টেন্ট ইংলিশ লেটাৰ ৰাইটিং তোমালোকে লিখি ভালকে কি ল'বা এক্সামৰ বাবে ভেৰি ইম্পৰ্টেন্ট এটা ইংলিশ লেটাৰ ৰাইটিং